এডুকেশ্যন প্ৰিভিয়াছ ইয়েৰ পুলিচ এছ আই এক্সামত আহিছে, এনেকুৱা কুৱেশ্যন এবাৰো ইম্পৰ্টেণ্ট। ইয়াত আহিছে কি, আমাৰ এইটো স্কুৱাৰ ৰুট 1/2, স্কুৱাৰ 1/3, স্কুৱাৰ ৰুট ওলাব লাগে 1/4 আৰু 2/3, ইয়াৰ সৰ্বনিম্নতাকে সৰু কোণটো উলিয়াব দিছে। এইটো আমি যে স্কুৱাৰ ৰুট কেলকুলেশ্যন কৰিব লাগিব তেনেকুৱা কোনো কথা নাই। এতিয়া আমি যদি ধৰোঁ এইটো এভাগ, এইটো বস্তু দুভাগ কৰি এভাগ লৈছে একেটা বস্তু, আৰু এইটো তিনিভাগ কৰি এভাগ লৈছে, এইটো তিনিভাগ কৰি দুভাগ লৈছে, আৰু এইটো চাৰিভাগ কৰি এভাগ লৈছে। গতিকে এইটো এটা বস্তু, এইটো দুভাগ কৰি এভাগ লৈছে আৰু এইটো চাৰিভাগ কৰি এভাগ লৈছে। চাৰিভাগ আছে আৰু একেটা বস্তু আমাৰ তিনিভাগ আছে, এভাগ দুভাগ তিনিভাগ, ঠিক এইটো। এতিয়া আমি যদি চাওঁ চাৰিভাগ কৰি এভাগ লোৱা আৰু দুভাগ কৰি এভাগ লোৱা, ইয়াৰ ভিতৰত সৰু চাৰিভাগে, গতিকে এইটো আমাৰ কেঞ্চেলেই হ'ব, এইটো আমাক দৰকাৰ নাই চিত্ৰটো। কিন্তু এনেকৈ ভাবিলেও হৈ যায়, এইটো চাৰিভাগ কৰি এভাগ লৈছে, এইটো দুভাগ কৰি এভাগ লৈছে, চাৰিভাগ কৰি এভাগটো সৰু পৰিব, গতিকে এইটো আমাৰ হৈ গ'ল। আকৌ যদি চাওঁ এইটো তিনিভাগ কৰি এভাগ লৈছে, এইটো তিনিভাগ কৰি দুভাগ লৈছে, গতিকে এইটো অলপ তিনিভাগ কৰি দুভাগ ল'লে সেইটো ডাঙৰেই হৈ যাব স্কুৱাৰ ৰুট ল'লেও, কাৰণ ডাঙৰ সংখ্যাৰ স্কুৱাৰ ৰুটটো ডাঙৰ ওলাব আৰু সৰু সংখ্যাটো সৰু ওলাব। স্কুৱাৰ ৰুটটো আমাৰ নাচালে, এনেই চালেই হৈ যাব এইটো। এতিয়া যদি আমি চাওঁ এইটো ৰুট অভাৰ 1/3, ৰুট অভাৰ 1/4, এইটো লৈছে তিনিভাগ কৰি এভাগ, এইটো লৈছে চাৰিভাগ কৰি এভাগ, তিনিভাগ কৰি এভাগ লোৱাতকৈ চাৰিভাগ কৰি এভাগৰ ভাগটো সদায় সৰু হ'ব এইটো, গতিকে এইটো আমাৰ গুচি যাব। ইয়াৰ আনচাৰটো হ'ব ৰুট অভাৰ 1/4, এইটো ইয়াৰ আনচাৰটো হৈ যাব ৰুট অভাৰ 1/4, এইটো। এইটো আচলতে কেলকুলেশ্যন কৰিব দৰকাৰ নাই, অকণমান ভাবি চালেই হৈ যায়।